নমস্কাৰ, টাইম এটলৈ মই অংকিতাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি কিছু মুহূৰ্তৰ পূৰ্বে আপোনালোকক জনাইছিলোঁ যে মেক্সিমেট আৰু টাইমেটৰ সহযোগত আজি এক বিশেষ প্ৰচেষ্টা হাতত লোৱা হৈছে। গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত বিশ্বৰ বৃহত্তম মাটিৰ চাকিটো আজি জ্বলোৱা হ'ব আৰু কিছু মুহূৰ্তৰ পাছতেই সেই কাৰ্যসূচী আৰম্ভ হ'ব। ইতিমধ্যে সেই বন্তিৰ প্ৰজ্বলন কাৰ্যসূচীত ৰাজ্যপাল জগদীশ মুখী আহি উপস্থিত হৈছে আৰু 1000 লিটাৰকৈ লিটাৰ তেল লাগিব সেই চাকিটোক প্ৰজ্বলিত কৰিবৰ বাবে, আৰু সেই সকলোবোৰ ইতিমধ্যে সাজু কৰি তোলা হৈছে। কেইবাগৰাকীও বিশিষ্ট ব্যক্তি আহি উপস্থিত হৈছেহি সেই বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে। আৰু বিশেষকৈ একক ব্যৱহাৰযোগ্য যিসমূহ প্লাষ্টিক, সেই প্লাষ্টিক ব্যৱহাৰ নকৰিবলৈ আহ্বান জনোৱা হৈছে আৰু সেই আহ্বানৰ ভিত্তিতেই এই বিশেষ কাৰ্যসূচী হাতত লোৱা হৈছে। গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত কিছু মুহূৰ্তৰ পাছতেই সেই বন্তি প্ৰজ্বলিত হ'ব আৰু উপস্থিত থাকিব ৰাজ্যপাল জগদীশ মুখী, লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। আৰু দীপাৱলীৰ প্ৰাকক্ষণত এই বিশেষ উদ্যোগ হাতত লোৱা হৈছে। পোন প্ৰথমবাৰৰ বাবে এই কাৰ্যসূচী হাতত লোৱা হৈছে আৰু এই সুন্দৰ পদক্ষেপক গ্ৰহণ কৰা হৈছে। টাইমেট আৰু মেক্স চিমেণ্টৰ উদ্যোগত এই বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আৰু সেই অনুষ্ঠানত কেইবাগৰাকীও বিশিষ্ট ব্যক্তি থাকিব আৰু কিছু মুহূৰ্তৰ পাছতেই সেই বন্তি প্ৰজ্বলন কৰা হ'ব। বিশেষকৈ একক ব্যৱহাৰযোগ্য প্লাষ্টিক বন্ধ কৰাৰ আহ্বানত এই কাৰ্যসূচী, এই উদ্যোগ হাতত লোৱা হৈছে আৰু বিশ্বৰ ভিতৰতেই বৃহত্তম মাটিৰ চাকি হ'ব এইটো। আৰু দীঘলী পুখুৰীৰ পাৰত আজি বন্তি প্ৰজ্বলন কৰা হ'ব, কিছু মুহূৰ্তৰ পাছতে সেই বন্তি প্ৰজ্বলন কৰা হ'ব। আৰু দীঘলী পুখুৰীৰ পাৰত ইতিমধ্যে সকলো যোজা সম্পন্ন হৈছে। আমাৰ সাংবাদিক স্মিতা উপস্থিত হৈছেগৈ আৰু স্মিতা, আপোনাৰ পৰা এই মুহূৰ্তত জানিব বিচাৰিছোঁ, যিহেতু কিছু মুহূৰ্তৰ পাছতে সেই বন্তি প্ৰজ্বলন কৰা হ'ব, গতিকে তাত আয়োজন কেনেকুৱা? হয় অংকিতা, বৰ্তমান মই উপস্থিত আছোঁ দীঘলী পুখুৰীৰ পাৰত আৰু ইয়াৰ আমি দৃশ্য আপোনালোকক দেখুৱাম। যিহেতু আজি বিশ্বৰ ভিতৰত বৃহৎ মাটিৰ চাকি জ্বলোৱা হ'ব আৰু কিছু সময় পিছতে জ্বলোৱা এই যি সম্পন্ন হ'ব, কিন্তু বৰ্তমানৰ আমি পৰিৱেশ দেখুৱাইছোঁ এই যি এই বৃহৎ আকাৰৰ মাটিৰ চাকিত ইতিমধ্যে প্ৰায় 1000 লিটাৰ মিঠাতেলৰ প্ৰয়োজন হ'ব আৰু এই মুহূৰ্তত ইয়াত মিঠাতেল দিয়া হৈছে আৰু খলিতা আমি আপোনালোকক দেখুৱাইছোঁ। মিঠাতেল আৰু বৃহৎ আকাৰৰ যি খলিতা ইয়াত দেখিবলৈ পোৱা গৈছে আৰু মাটিৰ চাকি আমি প্ৰথমে দূৰৰ পৰা আমি দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু বৃহৎ আকাৰৰ দীঘলী পুখুৰীৰ পাৰত প্ৰথমবাৰৰ বাবে বিশ্বৰ ভিতৰতে এই বৃহৎ আকাৰৰ মাটিৰ চাকি জ্বলোৱা হ'ব আৰু ইতিমধ্যে ইয়াৰ যি আয়োজন চলি আছে আৰু কিছু সময় পিছতে ৰাজ্যপাল ইয়ালৈ আহিব আৰু তাৰ লগতে বহু কেইগৰাকী গণ্যমান্য ব্যক্তিৰ দ্বাৰা এই চাকি জ্বলোৱা বন্তি প্ৰজ্বলনৰ পৰ্ব কৰা হ'ব আৰু মেক্স চিমেণ্ট আৰু টাইমেটৰ সহযোগত যি এই বিশাল আয়োজন কৰা হৈছে আৰু ইয়াকে চাবলৈ ইতিমধ্যে বহু লোক আহিছে, ইয়ালৈকে আহিছে। কাৰণ আজিৰ দিনটোৰ যি বন্তি প্ৰজ্বলন কৰা হ'ব দীপাৱলী উপলক্ষে আৰু এই বন্তি প্ৰজ্বলনৰ সময়ত তেওঁলোকে থাকি ইয়াত সাক্ষী হ'বলৈ বিচাৰিছে। বহু লোক ইতিমধ্যে আহিছে, চাবলৈ আহিছে আৰু ইয়াত বৰ্তমান যি মিঠাতেল ইয়াত ঢালি থকা হৈছে আৰু কিছু সময় পিছতে যিহেতু এই চাকিৰ যি মিঠাতেল ভৰোৱা সম্পন্ন হ'ব আৰু তাৰ পিছতে ৰাজ্যপাল আহিব আৰু ৰাজ্যপালে বন্তি প্ৰজ্বলন কৰিব। গতিকে খুব ভাল লগা কথা আৰু ইতিমধ্যে ইয়ালৈ বহু লোক আহিছে আৰু এই মাটিৰ চাকি যিহেতু জ্বলোৱা হ'ব আৰু ইয়াৰ মূল উদ্দেশ্য হৈছে এইবাৰৰ যি এই দীপাৱলীৰ প্ৰাকক্ষণত মাটিৰ চাকি জ্বলাই প্লাষ্টিক বৰ্জন কৰাৰ উদ্দেশ্যেৰে এই যি তেওঁলোকে আয়োজন কৰা হৈছে আৰু খুব সুন্দৰ আয়োজন আমি ক'ব লাগিব। ইতিমধ্যে বহু লোক আহিছে, লোকে লোকাৰণ্য হোৱাও পৰিলক্ষিত হৈছে যিহেতু আজিৰ দিনটোত এই বিশাল আয়োজন কৰা হৈছে আৰু ইয়াৰ লগতে এটা ইয়াত যি মাছ ইয়াত নিৰ্মাণ কৰা হৈছে এই মাছটো আমি আপোনালোকক দৃশ্য দেখুৱাম আৰু এই মাছটোৰ উদ্দেশ্য আছে, ইয়াত এটা উদ্দেশ্য লৈ এই মাছটো ইয়াত নিৰ্মাণ কৰা হৈছে, প্লাষ্টিকেৰে নিৰ্মাণ কৰিছে আৰু ইয়াত এটা উদ্দেশ্য এটা আছে। যিহেতু আমি প্লাষ্টিক ব্যৱহাৰ কৰি আহিছোঁ আৰু প্লাষ্টিক ব্যৱহাৰৰ ফলত
কি যি ঘটনা সংঘটি যি হ'ব পাৰে, প্ৰদূষণ হ'ব পাৰে অথবা আমাৰ জীৱ জন্তুৰ কি কি ক্ষতি হ'ব পাৰে সেই উদ্দেশ্যৰে মাছটো নিৰ্মাণ কৰিছে, আপোনাৰ পৰা জানিব আপোনাৰ পৰিচয়টো জানিব বিচাৰিম। মোৰ নাম বিশ্বজিৎ বৰা। এইটো একচুৱেল আমাৰ মানুহে যিবিলাক প্লাষ্টিক ইউজ কৰি আছে অকল নিজৰ কথা ভাবি কৰি আছে, তো যেতিয়া ইউজ শেষ হৈ যায় ওৱান ইউজ প্লাষ্টিক যোনটো হয়, তো ইউজ শেষ হৈ যোৱাৰ পিছত তাৰ কথা নাভাবে, সি কাক ক্ৰিয়া কৰিব আকৌ নেক্সট। চ' যিমানবিলাক পানী সাগৰৰ যি মাছ আছে, যিবিলাক পানীৰ জীৱ আছে, তাহাঁতক কিমান ক্ষতিকাৰক সিহঁতৰ, সিহঁতে বুজি নাপায় ন, সিহঁতে খাদ্য বুলি খাবও পাৰে, চ' পেটত গৈ বহুত ক্ষতি হয়। তো তেনেকুৱা টাইপৰ কিবা এটা কনচেপ্ট আমি ক্ৰিয়েট কৰি এইটো ক্ৰিয়েট কৰা হৈছে। সুন্দৰ যি তেওঁ বনাইছে আৰু এয়া দেখুৱাইছোঁ মাছৰ ভিতৰত যিহেতু সাগৰত বহু বিশাল আকাৰৰ মাছ থাকে আৰু যিসমূহ প্লাষ্টিক আমি ব্যৱহাৰ কৰোঁ, প্লাষ্টিকৰ বটল অথবা প্লাষ্টিক, এই প্লাষ্টিক তেওঁলোকে সেৱন কৰে, খাদ্যৰ লগত সেৱন কৰে, তাৰ ফলত মাছৰ পেটত যি যায় আৰু অপকাৰ কৰে সেইটো তেওঁ দেখুৱাবলৈ চেষ্টা কৰিছে আৰু এই ছবিখন দেখুৱাবলৈ চেষ্টা কৰি এইধৰণে ইয়াত নিৰ্মাণ কৰিছে দীঘলী পুখুৰীৰ পাৰত। আৰু কিছু সময় পিছতে যিসমূহ গণ্যমান্য ব্যক্তি সকলো ইয়াত আহি উপস্থিত হ'ব আৰু ইতিমধ্যে বহু লোক ইয়াত আহিছেও আৰু মেক্স চিমেণ্টৰ ফালৰ পৰা যি এয়া আয়োজন কৰা হৈছে টাইম এইটৰ সহযোগত ইয়াক আমি সকলোৱে সঁহাৰিব লাগিব কাৰণ বিশ্বৰ ভিতৰতে বিশাল যি এই যি মাটিৰ চাকি নিৰ্মাণ কৰা হৈছে, এই মাটিৰ চাকি নিৰ্মাণ কৰা এয়া দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ আৰু খুব সুন্দৰ পৰিৱেশ, এয়া পৰিৱেশ আমি আপোনালোকক দেখুৱাই আছোঁ। আৰু কিছুমান পিছতে ইয়াত যিহেতু ৰাজ্যপাল আহি উপস্থিত হ'ব, ডি চি আহিব আৰু ইয়াৰ লগত তাৰ লগতে বহুকেইগৰাকী গণ্যমান্য ব্যক্তি ইয়ালৈ আহিব আৰু এই মাটি চাকিৰ নিৰ্মাণত ইয়াত যি সাক্ষী হৈ ৰ'ব তেওঁলোকে নিজেও বন্তি প্ৰজ্বলন কৰিব আৰু খুব আচলতে ভাল লগা কথা আৰু এই ভাল লগাৰ আজিৰ এই দিনটোত তেওঁলোকে ইয়াত থাকিব আৰু ইয়াত থাকি তেওঁলোকৰ সঁহাৰি জনাব আৰু অতিকৈ ভাল লগা কথা। মেক্স চিমেণ্টৰ বহুত দুই এগৰাকী আছে যিহেতু আপোনালোকৰ এই খুব সুন্দৰ আয়োজন কৰা হৈছে, ইয়াক কি ক'ব? এইটো আমাৰ বিশ্বৰ বৃহৎ চাকি, আমি মানে প্ৰাকৃতিৰ কাৰণে জ্বলাইছোঁ, এনভাইৰনমেণ্ট এৱেৰনেছৰ কাৰণে। প্লাষ্টিকৰ বহুত মেছিভ ইউজ হৈ গৈছে, চ' মানে এটা ৰিকুৱেষ্ট টু দ্য চিটিজেনছ যে মানে প্লাষ্টিকটো যাতে বৰ্জন কৰে আৰু তাৰ কাৰণে দেৱালীৰ নিচিনা ভাল উপলক্ষত এটা মানে মনৰ এটা শপত লৈ পেলাই যাতে ভাল শুভ কামটো আৰম্ভ কৰক, তাকে সেই কামনাৰে আমি আৰম্ভ কৰিছোঁ আৰু বহুকেইগৰাকী লোক উপস্থিত থাকিব। হয়, ডিগনিটেৰিজবিলাকক ইনভাইট কৰা হৈছে, বিভিন্ন জেগাৰ ডিগনিটেৰিজবিলাকক ইনভাইট কৰা হৈছে, তাহাঁতি তেখেতলোকো আহি আছে আৰু আৰম্ভ হ'ব প্ৰগ্ৰামটো, অলপ পিছতে প্ৰগ্ৰাম আৰম্ভ হ'ব। হয় হয়, নিশ্চয় আমি ক'ব লাগিব যে কিছু সময় পিছতেই যিহেতু অনুষ্ঠান আয়োজন হ'ব আৰু আয়োজন কৰা হ'ব ইয়াত এই যি মাটিৰ চাকিঘৰ নিৰ্মাণ কৰোঁতে প্ৰায় 20-25 দিনৰ সময়ৰ প্ৰয়োজন হৈছিল আৰু পাণ্ডুত এই যি এজন মৃন্ময় শিল্পী সুৰজিৎ নামৰ মৃন্ময় শিল্পীয়ে এই গোটেই মাটিৰ চাকিটো নিৰ্মাণ কৰি উলিয়াইছে আৰু নিৰ্মাণ কৰোঁতেও প্ৰায় যি 20-25 দিনৰ প্ৰয়োজন হৈছিল আৰু পাণ্ডুৰ পৰা আজি দীঘলী পুখুৰীলৈকে এই চাকিগুচি লৈ অনা হৈছে আৰু ইয়াৰ ওজন বহুত আৰু তাৰ বাবেও কিছু অসুবিধা হৈছিল, তথাপিতো ইয়াত যিধৰণে এই চাকিখৰ ইয়াত জ্বলোৱা হ'ব ইয়াকে লৈ সকলো উৎসাহিত আৰু সকলোৱে ইয়াত যি মাটিৰ চাকিগুচিত তেল দিছে আৰু তেল দি আছে আৰু সকলোৰে ভাল লাগিছে আৰু ইয়াত মাটিৰ চাকি কেনেকুৱা লাগিছে, ভাল লাগিছে? মই মেক্সৰে মানুহ, বিভিন্ন আয়োজন ইতিমধ্যে সম্পূৰ্ণ হৈছে, প্ৰায় ইতিমধ্যে সেই চাকিত তেল দিয়া হৈছে, প্ৰায় 1000 লিটাৰ তেলৰ প্ৰয়োজন হৈছে সেই চাকিটোৰ বাবে কাৰণ বৃহৎ আকাৰৰ সেই চাকিটো পুখুৰীৰ পাৰৰ পৰা দেখুৱাই আছোঁ আৰু কিছুসময় পিছতে যিহেতু ইয়াত ৰাজ্যপাল আহি উপস্থিত হ'ব আৰু ৰাজ্যপাল অহাৰ পিছত আমি সেয়া দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱাম আৰু সেয়া দৃশ্য আমি এই মুহূৰ্তত আপোনালোকক দেখুৱালোঁ। অংকিতা
কৰিছোঁ স্মিতা আপোনাক এই মুহূৰ্তত। আৰু স্মিতাই আমাক ইতিমধ্যে দেখুৱাইছে, আমি পুনৰবাৰ জনাইছোঁ, কিছু মুহূৰ্তৰ পাছতে ৰাজ্যপাল জগদীশ মুখী আহি উপস্থিত হ'ব। বিভিন্ন মহলৰ বিভিন্ন বহুকেইগৰাকী বিশিষ্ট ব্যক্তি আহিব আৰু তেওঁলোকে সেই বন্তি প্ৰজ্বলনত অংশগ্ৰহণ কৰা পৰিলক্ষিত হ'ব। আমি পৰৱৰ্তী সময়ত আপোনালোকক পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাম যে বিশ্বৰ বৃহত্তম চাকিটো আজি দীঘলী পুখুৰীৰ পাৰত প্ৰজ্বলিত হ'ব।